হাই ফ্ৰেণ্ডছ, মাহ হালধিৰে গা ধোৱাটো আজি আমাৰ পৰম্পৰা। আজি হেনো গৰু বিহু, তাতে মানুহৰ বিহু বোলে মাহ হালধিৰে গা ধুই দিছোঁ। আৰু আকৌ সাগৰৰ পাৰত কেনেকুৱা লাগিছে ভিডিঅ'টো শেষলৈকে চাই থাকক। আজি অকণমান সাগৰৰ পাৰত গাটো ধুই দিওঁ। হেল্ল', হেপী ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। আজি বিহুৰ দিনত মানে ভাইটোৰ লগত অকণমান শুই আহোঁগৈ। মাহ হালধিৰে গা ধুব লাগিবতো, যিহেতু আমাৰ ইয়াত গৰু চৰু নাই যেতিয়া আৰু গাঁৱলীয়া পৰিৱেশত ভাল লাগে, কিন্তু উপায় নাই। কি কওঁ, গতিকে মানে অকণমান মনটো বেয়া, সাগৰৰ পাৰতে গাটো ধুই আহোঁগৈ বুলি ওলালোঁ দুয়োটাই। চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। হে পাই গ'লোহি। ইয়াতে আজি মাহ হালধিৰে গা ধুব লাগিব। এইখন সাগৰখন আকৌ এবাৰ আহিলোঁ সাগৰলৈ, ভাল লাগে কাৰণে ন। বন্ধু বান্ধৱীসকল কি কয় চাওকচোন, কিমান ধুনীয়া। খালি আজি বতৰটো অলপ ডাৱৰীয়া হৈ আছে আৰু ভাল লাগিব সেইকাৰণে, নহ'লে বিৰাট ৰ'দ দিয়ে, মেথা গৰম হৈ যায়। এই সাগৰৰ পাৰত আকৌ এবাৰ আহিলোঁ আজি বহাগৰ বতৰত। বহাগৰ পহিলা বিহুৰ দিনাখনি আহিলোঁ সাগৰত অকণমান গা পা ধুম। মজা, বহুত মানুহে গা ধুই আছে, আমিও ধুম। আমাৰ এইটো আছেই নহয় আৰু অসমীয়া ডেকা, আজি বোলে মাহ হালধিৰে গা ধুব। তাকে বোলো আহিলোঁ আৰু আমি অকণমান আঁতৰলৈ যাওঁ ন, মানুহৰ পৰা আঁতৰত গা ধুম আজি। এইখনে হৈছে সাগৰখন। আজি মানে বহাগৰ পহিলা দিনতে আমি অকণমান মাহ হালধিৰে গা ধুম, কাৰণ গাঁৱত যিহেতু নাই, গাঁৱৰ পৰিৱেশটো ভাল লাগে ইয়াতকৈ। তথাপিও আহিলোঁ আজি বিশাল সাগৰৰ বুকুত মাহ হালধিৰে গা ধুম। আহক ভিডিঅ'টো শেষলৈকে চাওক। খালি মাহ হালধি আজি গা ধুইছোঁ, মাহ হালধি। একেলগে পূজা কৰি থাকিলে আহি হাই ফ্ৰেণ্ডছ, মাহ হালধিৰে গা ধোৱাটো আজি আমাৰ পৰম্পৰা। আজি হেনো গৰু বিহু, তাতে মানুহৰ বিহু বোলে মাহ হালধিৰে গা ধুই দিছোঁ। আৰু আকৌ সাগৰৰ পাৰত কেনেকুৱা লাগিছে ভিডিঅ'টো শেষলৈকে চাই থাকক। আজি অকণমান সাগৰৰ পাৰত গাটো ধুই দিওঁ। মাটি কিন্তু সোমাই গৈ ঠাণ্ডা লাগে আৰু দৌৰলৈ যাবলৈ ভয় লাগে, কি কওঁ। ভাল লাগে সাগৰ পাৰত থাকি। কেতিয়াবা আহিব আপোনালোকে চাব। অসমীয়া হিচাপে আজি ইয়াতে কাম কৰি আছোঁ, আহিছোঁ আৰু গাঁৱৰ পৰিৱেশটো নাপালোঁ, বেয়া লাগি আছে। সেইকাৰণে সাগৰতে আহি অকণমান মনোৰঞ্জন কৰিছোঁ ভাইটিটোৰ লগত। এতিয়া আকৌ ভাইটিটোৱে মাহ হালধি সানিব, মই ভিডিঅ' কৰিম। সাগৰৰ পাৰত মাহ হালধি সানি অকণমান মানে গাটো ধুই দিছোঁ। কেনেকুৱা লাগিছে বন্ধু বান্ধৱীসকল নে। এইখনে হৈছে সাগৰখন, ইয়াৰ পানী দেখিছে কিমান ঢৌ। আজি বিহু কলিতা গাই দিলে ভাল লাগিব নেকি ন। বিহু এটা গাই দিওঁ। এই বিহু নাজানো যে গাবলৈ, সেইটোৱে মেইন কথাটো। হে বিহুৰে বিৰিণা, হে পাতে সমনীয়া, ঐ বিহুৰে বিৰিণা পাত, হে বিহু থাকে মানে, হে বিহুকে বিনা বাহা, বিহু গ'লে বিনা বাহা কাৰ্য।
মজা দৌৰলৈ যাব ভয় লাগে বেছি দূৰলৈ নাযাওঁ বাৰু ন গাঠিয়ে বগীয়া লৈ আছে। কিবা কিবা কৰি এই হ'লে টাইম নীলা কৰি আছা